নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব খেলপাৰ ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে পুনৰবাৰ অসম জলসিঞ্চন বিভাগত আহিব পৰা কেইটামান অতি গুৰুত্বপূৰ্ণ জিকে লৈ আহিছোঁ। আৰু যিসকলে আগৰ জিকেৰ পাৰ্টকেইটা চোৱা নাই তেওঁলোকৰ বাবে মই ডিছক্ৰিপশ্যনত লিংককেইটা দি দিছোঁ আৰু লগতে চেনেলৰ প্লে'লিষ্টত দিয়া আছে, তেওঁলোকে তাৰ পৰা সেই ভিডিঅ'কেইটা ভালদৰে চাই ল'ব পাৰিব। আৰু অসম জলসিঞ্চন বিভাগৰ এক্সামৰ বাবে পঢ়িব পৰা এখন খুবেই ভাল কিতাপ, সেই কিতাপৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাৰ পৰা ভালদৰে চাই ল'ব পাৰিব। আহক আমি আজি নতুন জিকেকেইটা আলোচনা কৰি লওঁ। আহক আমি আজি এক নম্বৰ কুৱেশ্যনটো চাই লওঁ। ইয়াত এক নম্বৰ দিছে যে পৃথিৱীৰ আটাইতকৈ ওখ জলপ্ৰপাতটোৰ নাম কি। পৃথিৱীৰ আটাইতকৈ ওখ জলপ্ৰপাতটোৰ নাম হৈছে এঞ্জেল। তাৰপিছত ইয়াত দুই নম্বৰ দিছে যে অসমত মিছনেৰীসকলে প্ৰথম কাৰ্যালয় ক'ত পাতিছিল। অসমত মিছনেৰীসকলে প্ৰথম কাৰ্যালয় শদিয়াত পাতিছিল। তাৰপিছত তিনি নম্বৰ দিছে যে অসমৰ আটাইতকৈ সৰু জিলাখনৰ নাম কি। অসমৰ আটাইতকৈ সৰু জিলাখনৰ নাম হৈছে হাইলাকান্দি। তাৰপিছত চাৰি নম্বৰ দিছে যে প্ৰাচীন কামৰূপৰ প্ৰথমজন ৰজাৰ নাম কি। প্ৰাচীন কামৰূপৰ প্ৰথমজন ৰজাৰ নাম হৈছে ঘটকাসুৰ। তাৰপিছত ইয়াত পাঁচ নম্বৰ দিছে যে কামৰূপী কবি হেম সৰস্বতী কোনজন ৰজাৰ সমসাময়িক আছিল। কামৰূপী কবি হেম সৰস্বতী দুৰ্লভ নাৰায়ণৰ সমসাময়িক আছিল। আহক আমি ছয় নম্বৰ কুৱেশ্যনটো চাই লওঁ। ইয়াত ছয় নম্বৰ দি আছে যে প্ৰাচীন ভাৰতৰ বিখ্যাত জ্যোতিৰ্বিদজনৰ নাম কি। প্ৰাচীন ভাৰতৰ বিখ্যাত জ্যোতিৰ্বিদজনৰ নাম হৈছে আৰ্যভট্ট। তাৰপিছত সাত নম্বৰ দিছে যে পৃথিৱীৰ আটাইতকৈ দীঘল কবিতাটো কি। পৃথিৱীৰ আটাইতকৈ দীঘল কবিতাটো হৈছে মহাভাৰত। তাৰপিছত ইয়াত আঠ নম্বৰ দিছে যে ডেংগু জ্বৰ কিহৰ পৰা উৎপত্তি হয়। এইটো সকলোৱে জানে, তথাপিও মই কৈ দিছোঁ যে ডেংগু জ্বৰ ভাইৰাছৰ পৰা উৎপত্তি হয়। তাৰপিছত ইয়াত ন নম্বৰ দিছে যে শংকৰদেৱৰ প্ৰথম কাব্য পুথিখনৰ নাম কি। শংকৰদেৱৰ প্ৰথম কাব্য পুথিখনৰ নাম হৈছে হৰিচন্দ্ৰ উপাখ্যান। আৰু বন্ধু বান্ধৱীসকলক মই জনাওঁ যে শংকৰদেৱ মাধৱদেৱ আদিৰ ওপৰত বহুকেইটা প্ৰশ্ন হ'ব পৰা, আপোনালোকে এই শংকৰদেৱ মাধৱদেৱৰ ওপৰত যিমানখিনি কুৱেশ্যন আছে আপোনালোকে ভালদৰে চাই ল'ব। তাৰপিছত ইয়াত ভাৰতৰ সংবিধানত কেইটা অনুসূচী আছে। ইয়াত অপশ্যন চাৰিটা দি আছে, অপশ্যন দি আছে 12টা, 13টা, 14টা, 15টা। এই চাৰিটা অপশ্যনৰ ভিতৰত যিটো অপশ্যন শুদ্ধ হয় সেইটো মোক আপোনালোকে প্লিজ কমেণ্ট কৰি জনাই দিব। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।